हेलो फ्रेंड्स नमस्कार और आज आन नतुन भिडिओर सहित अपर ऊर मिलो आज भिडिओ कि हम सीट निश्चय थामने लिखे गम पासे देरी नक भिडिओटे आरम्भ करूँ ने कि कहक खिचिरी बनबरें मैं एय चाउल मगुर दाइल और मसूर दाइल एक घंटा मान तय रखी और इतना के मैं बहाय लैसो इतना मैं तल दिया ना तल निदे मैं शुकानक भाजी लम ये अलग समय मैं एनेद शुकानक भाजी लैसो इतना मैं तल मसला एक निद इतना मैं एक के अकमान मिठातेल दीसूँ और खिचिर दीबर कारण कई टुकुरमान चार टुकुर आलू कटि लैसा आलू दी और सीखी माँस जनेक दगत मैं भाजी लो एक्सट्राक तैनक भाजी लैसो एक के अकमान रंगचुआ हमले दीम तार पास ये मैं नमाय दीम এইখিনি আমাৰ প্ৰায় হৈ গৈছে অকন অকন ৰঙচুৱা হৈছে আৰু এখিনি মই এটা নমাই দিছো তাৰ পাছত সেইখিনি তেলতে মই শুকানকে ভাজি লোৱা সেই চাউল খিনি আৰু দালিখিনি গুটিখিনি দি দিম ইয়াতে और इतना मैं स्वाद अनुसार हालधि दी बेसि मसला मैं इतना दिया ना निमख दी अक पीछे पानी दियार पास निमख दु लगे पे ठीक ना इतना मैं अकमान धनिया पाउडार नाम मात्र और अकमान जीरा गुड़ी दी बस इन मसला और जोखम पानी दी मैं एक कप तार पासत एखिनि गुटेखिनि इतिया मय मिक्स करिलुम इतिया इयात अथनि एक्सट्राके भाजि लुवा जिखिनि आलु हेखिनिउ मय दि दिसु दि आको एबार मय भालदरे मिक्स करिलुम इउ मय इतिया 10 मिनिट मान एनेदर उतल आहिबेले दिसु বেছি সময় নাৰাখো এয়া উতলিবলৈ লৈছে আৰু এতিয়া এখিনি মই নমাই আনিলো এতিয়া কিন্তু খিচিৰি হৈ যোৱা নাই মই কেৰাহীটো নমাই আনিলো গেছৰ পৰা এতিয়া মই দিম এখিনি কুকাৰত কুকাৰত দি লোৱাৰ পাছত মই এতিয়া ইয়াত একেবাৰে অকণমান মানে দুচামুচ দিছোঁ আৰু ঘিউ আৰু খিচিৰিত এনেও ঘিউ নোহোৱাকৈ খাই ভাল নালাগে গতিকে খিচিৰিত মই ইয়াত দুচামুচ ঘিউ দি দিছোঁ আৰু যিহেতু এইখিনি শুকাই গৈছে সেই ইয়াত মই আকৌ পানী দি দিছোঁ আৰু নিমখটো যিহেতু মই অথনি জোখতে দিছিলোঁ সেই কমিও যাব পাৰে সেই ইয়াত আৰু অকণমান নিমখ অকণমান নিমখে খালি এড কৰি দিছোঁ এতিয়া মই তিনিটা চিটি মাৰিব দিম আৰু গেছত এটো উঠাই দিলোঁ কুকাৰটো হুইচেল মৰাৰ পাছত কুকাৰটো খোল খাইছে লাহে লাহে আৰু খিচিৰি আমাৰ প্ৰায় ৰেডি হৈ গ'ল আৰু
এইফালে আমাৰ খিচিৰি ৰেডি হৈ গ'ল। এতিয়া আৰু কেৱল খোৱাৰহে কথা। আৰু যদি এইটো পদ্ধতিৰে বনাই চোৱা নাই তেনেহ'লে এবাৰ চেষ্টা কৰি চাব পাৰে। ভিডিঅ'টো শেষ কৰাৰ আগতে আপোনালোকক কেইখনমান ফটো দেখুৱাই লওঁ। ফটো মানে কি, মই আঁকিছিলোঁ আৰু জন্মাষ্টমী বিশেষ আৰু ইমান ভাল নাই হোৱা, তেওঁ মই চেষ্টা কৰিছিলোঁ, গতিকে সেইকেইখন আপোনালোকক দেখাই দিওঁ নে কি কয়। আহক, জন্মাষ্টমী উপলক্ষে মই দুখনমান ছবি আঁকিছিলোঁ, কেনেকুৱা হৈছে জনাবলৈ নাপাহৰিব। আৰু শেষত খিচিৰি ৰেচিপিটো কেনেকুৱা হৈছে জনাবলৈ নাপাহৰিব। আৰু তেতিয়াহ'লে আজিলৈ বাই বাই।